বন্ধু বান্ধৱীসকল, এটা বিশেষ ভিডিঅ' ভাইৰেল কৰা সেই ভিডিঅ'টো চালে চাই থকাসকলৰ এবাৰলৈ বুকু কঁপি উঠিব। খুবেই ভয় লগা ভাইৰেলৈ পৰা এই বিশেষ ভিডিঅ'টো। বন্ধু বান্ধৱীসকল, বিশেষকৈ আমাৰ গাঁৱৰ লোকসকলে গৰম দিন হ'লে ঘৰৰ কাষৰ গছজোপাৰ তলত বহা বা এখন বিছনা ৰাখি সকলোৱে জিৰণি লওঁ, নহয়নে? সেই গছৰ তলত জিৰণি লৈ থকা অৱস্থাত এগৰাকী মহিলাৰ লগত যি কাণ্ড সংঘটিত হ'ল জানিলে আচৰিত হ'ব আপুনিও। প্ৰথমে সেই বিশেষ ভিডিঅ' ক্লিপটো চাই লওঁ আহকচোন। বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টোত দেখিছে যে মহিলাগৰাকীয়ে একো লৰচৰ নকৰাকৈ, আনকি সাপডালক আঁচোৰ এটাৰো নমৰাকৈ এনেকৈ শুই পৰি ভগৱানৰ নাম লৈ আছে। এই ভাইৰেলৈ পৰা বিশেষ ভিডিঅ'টোৰ তলত বহুজনৰ বহুমত প্ৰকাশ কৰিছে। তাৰে এজনৰ মন্তব্য হ'ল, মই তাত থকা মহিলাগৰাকীৰ দৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলোহেঁতেন, নিঃশব্দেহে শিৱৰ নাম লৈ থাকিলোঁ হয়। লগতে কয়, এই ভিডিঅ'টোৱে প্ৰমাণ কৰে যে ঈশ্বৰৰ ওপৰত বিশ্বাসে জীৱনৰ কঠিন সময়ৰ সন্মুখীন হ'বলৈ শক্তি প্ৰদান কৰে। লগতে আন এজন ব্যৱহাৰকাৰীৰ মন্তব্য, মই যিমান দূৰ জানো সাপে মানুহক বেছি ভয় কৰে। মই ভাবোঁ যে কাৰোবাৰ যদি বিদ্বেষপূৰ্ণ মনোভাৱ নাথাকিলে সাপে আক্ৰমণ নকৰে, সেয়ে সম্ভৱ হ'লে মানুহে মনে মনে থাকিব লাগে তেনেকুৱা সময়ত। মানৱীসকল, আপোনালোকে এই ভিডিঅ'টো চাই আপোনালোকৰ মতামত জনাব আৰু তেনে সময়ত আপুনি কি কৰিলেহেঁতেন কমেণ্টত জনাবচোন। লগতে আপোনালোকলৈ এটাই অনুৰোধ, আমাৰ এই চেনেলৰ ভিডিঅ'সমূহ যদি চাই ভাল লাগে, ভিডিঅ'সমূহত এটাকৈ লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা ঘণ্টাটো দবাই অল অপশ্যনটো ক্লিক কৰিবলৈ নাপাহৰিব। ধন্যবাদ।